আম আদমী পাৰ্টীয়ে কালি এককভাৱে তিনিটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিব বুলি তিনিজন কেণ্ডিডেট ঘোষণা কৰি দিয়াটো অত্যন্ত দুৰ্ভাগ্যজনক এয়া আমাৰ সমগ্ৰ যিটো আমাৰ পোন্ধৰ দলীয় মৰ্চা আৰু লগতে ইণ্ডিয়াৰ প্ৰতি এইটো এটা বিশ্বাসঘাতকতা আৰু সমগ্ৰ দেশবাসীৰ প্ৰতি এটা বিশ্বাসঘাতকতা অতি দুৰ্ভাগ্যজনক কথা আম আদমী পাৰ্টীয়ে এই কামটো আগতীয়াকৈ কৰা উচিত নাছিলে আলোচনা অব্যাহত আছিলে মই নিজেও এই আলোচনাটোত মধ্যস্থতা কৰিবলৈ চেষ্টা কৰি আছিলোঁ আৰু নিজেও মই আটাইকেইটা পাৰ্টীৰ লগত কথা পাতি এটা সকলো পাৰ্টীয়ে মানে প্ৰতিদ্বন্দ্বিতা কৰিব পৰাকৈ সকলো পাৰ্টীয়ে প্ৰতিনিধিত্ব পোৱাকৈ কেনেকৈ আগবাঢ়িব পাৰি এই সম্পৰ্কে মই নিজে পোন্ধৰ দলীয় মৰ্চাৰ ভিতৰত কথা পাতি আছিলোঁ কিন্তু আকস্মিকভাৱে আম আদমী পাৰ্টীয়ে এনেকৈ তেওঁলোকে ঘোষণা কৰি দিয়াটো ভুল হৈছে তেখেতসকলে দহদিন সময় অপেক্ষা কৰি দিয়া হ'লে বা এসপ্তাহ সময় অপেক্ষা কৰি দিয়া হ'লে আমি একেলগতে সকলোৰে কেণ্ডিডেট ছাৰ ঘোষণা কৰিব পাৰিলোহেঁতেন মই এতিয়াও অনুৰোধ জনাওঁ আৰু এতিয়াও আমি আশাবাদী যে আম আদমী পাৰ্টীয়ে যদিও ঘোষণা কৰিছে আমি তেওঁলোকৰ লগত কথা পাতিম কালি কথা পতা আৰম্ভ কৰিছো তেওঁলোকৰ লগত কথা পাতিম তেওঁলোকৰ লগত আকৌ বুজাবুজি কৰিবলৈ চেষ্টা কৰিম আৰু আশা কৰিম যে পোন্ধৰ দলীয় মৰ্চাই অসমত ঐক্যবদ্ধভাৱে আমি নিৰ্বাচন খেলিব পাৰিম কোনেও কোনো ৰাজনৈতিক দলে কাৰো বিৰুদ্ধে এতিয়া আৰু ক'ব নালাগে কোনো ৰাজনৈতিক দলে কাৰো বিৰুদ্ধে এতিয়া কথা ক'ব নালাগে মই আশা কৰিম কালি অৱশ্যে এইটো কথা ঠিক যে আপে আগতীয়াকৈ ঘোষণা কৰি দিয়াটো ভুল হৈছিলে এইটো ৰাইজৰ প্ৰতি বিশ্বাসঘাত কথা এইটো খাটা কিন্তু তাৰ পাছত মই আশা কৰিম যে কালি যি হৈ গ'ল এতিয়া কোনেও কাৰো বিৰুদ্ধে কথা কৈ থাকিব নালাগে আমি এসপ্তাহ দহ দিনৰ ভিতৰত সকলোৰে প্ৰতিনিধিত্বটো সম্পূৰ্ণৰূপে বিচাৰ কৰি এটা সিদ্ধান্ত ল'ব পাৰিম আম আদমী পাৰ্টীয়ে কালি এককভাৱে তিনিটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিব বুলি তিনিজন কেণ্ডিডেট ঘোষণা কৰি দিয়াটো অত্যন্ত দুৰ্ভাগ্যজনক এয়া আমাৰ সমগ্ৰ যিটো আমাৰ পোন্ধৰ দলীয় মৰ্চা আৰু লগতে ইণ্ডিয়াৰ প্ৰতি এইটো এটা বিশ্বাসঘাতকতা আৰু সমগ্ৰ দেশবাসীৰ প্ৰতি এটা বিশ্বাসঘাতকতা অতি দুৰ্ভাগ্যজনক কথা আম আদমী পাৰ্টীয়ে এই কামটো আগতীয়াকৈ কৰা উচিত নাছিলে আলোচনা অব্যাহত আছিলে মই নিজেও এই আলোচনাটোত মধ্যস্থতা কৰিবলৈ চেষ্টা কৰি আছিলোঁ আৰু নিজেও মই আটাইকেইটা পাৰ্টীৰ লগত কথা পাতি এটা সকলো পাৰ্টীয়ে মানে প্ৰতিদ্বন্দ্বিতা কৰিব পৰাকৈ সকলো পাৰ্টীয়ে প্ৰতিনিধিত্ব পোৱাকৈ কেনেকৈ আগবাঢ়িব পাৰি এই সম্পৰ্কে মই নিজে পোন্ধৰ দলীয় মৰ্চাৰ ভিতৰত কথা পাতি আছিলোঁ কিন্তু আকস্মিকভাৱে আম আদমী পাৰ্টীয়ে এনেকৈ তেওঁলোকে ঘোষণা কৰি দিয়াটো ভুল হৈছে তেখেতসকলে দহদিন সময় অপেক্ষা কৰি দিয়া হ'লে বা এসপ্তাহ সময় অপেক্ষা কৰি দিয়া হ'লে আমি একেলগতে সকলোৰে কেণ্ডিডেট ছাৰ ঘোষণা কৰিব পাৰিলোঁহেতেন মই এতিয়াও অনুৰোধ জনাওঁ আৰু এতিয়াও আমি আশাবাদী যে আম আদমী পাৰ্টীয়ে যদিও ঘোষণা কৰিছে আমি তেওঁলোকৰ লগত কথা পাতিম কালি কথা পতা আৰম্ভ কৰিছোঁ তেওঁলোকৰ লগত কথা পাতিম তেওঁলোকৰ লগত আকৌ বুজাবুজি কৰিবলৈ চেষ্টা কৰিম আৰু আশা কৰিম যে পোন্ধৰ দলীয় মৰ্চাই অসমত ঐক্যবদ্ধভাৱে আমি নিৰ্বাচন খেলিব পাৰিম কোনেও কোনো ৰাজনৈতিক দলে কাৰো বিৰুদ্ধে এতিয়া আৰু ক'ব নালাগে কোনো ৰাজনৈতিক দলে কাৰো বিৰুদ্ধে এতিয়া কথা ক'ব নালাগে মই আশা কৰিম কালি অৱশ্যে এইটো কথা ঠিক যে আপে আগতীয়াকৈ ঘোষণা কৰি দিয়াটো ভুল হৈছে এইটো ৰাইজৰ প্ৰতি বিশ্বাসঘাত কথা এইটো খাটাং কিন্তু তাৰ পাছত মই আশা কৰিম যে কালি যি হৈ গ'ল এতিয়া কোনেও কাৰো বিৰুদ্ধে কথা কৈ থাকিব নালাগে আমি এসপ্তাহ দহ দিনৰ ভিতৰত সকলোৰে প্ৰতিনিধিত্বটো সম্পূৰ্ণৰূপে বিচাৰ কৰি এটা সিদ্ধান্ত ল'ব পাৰিম